নমস্কার বন্ধু বান্ধবী সকল, মোৰ চেনেল জেম মিক্সাৰলৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আজি মই আপোনালোকলৈ এটা খুবেই টেষ্টি আৰু হেলদি চিকেনৰ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটোত মা মছলাৰ একেবাৰে ব্যৱহাৰ নকৰাকৈ বনাম, লগতে এটা টিপছ দিম। ভিডিঅ'টো শেষলৈকে চাব। এতিয়া আহক ৰেচিপিটোৰ মাজলৈ যাওঁ। এয়া মই তেল দুচামুচ দিছোঁ। এতিয়া ধুই ৰখা চিকেনখিনি ইয়াত দি দিম। এতিয়া ভালকে লৰাই দিম আৰু সিজিবৰ কাৰণে ঢাকোন মাৰি দিম। এতিয়া দেখিছেনে চিকেনখিনিয়ে পানী আহিছে। পুনৰ ভালকৈ লৰাই দিম। এয়া দেখিছেনে চিকেনখিনি এতিয়া নিজৰ তেল এৰিব লৈছে। এইখিনি সময়তে সোৱাদ অনুযায়ী নিমখ দিম। পুনৰ ভালকৈ লৰাই দিম। এই চিকেনৰ ৰেচিপিটো খুবেই হেলদি হয়। এতিয়া কটা পিঁয়াজ দিম। দেখিছেনে মই পিঁয়াজবোৰ অলপ ডাঙৰ ডাঙৰকৈ কাটিছোঁ। কটা আদা দিম, নহৰু দিম, কটা জলকীয়া দিম। জলকীয়াটো আপোনালোকে নিজৰ মতে দিব, কিমান জ্বলা খায় সেই অনুপাতে। ভালকৈ লৰাই দিম। এনেকৈ বনালে এই চিকেন খাবলৈ খুবেই টেষ্টি হয়। এতিয়া এইখিনি পুনৰ সিজিব দিম। গেছটো মিডিয়াম ফ্লেমত ৰাখিলেই হ'ল। পুনৰ ভালকৈ লৰাই দিম। এতিয়া তাত এক চামুচ জোখাৰ চয়া চচ দিম, লগতে চিলি চচো দিম আৰু টমেটো কেটচাপ দিম। টমেটো কেটচাপ মই 2 চামুচ দিছোঁ। আপোনালোকে বেছিকৈও দিব পাৰে বা কমায়ো দিব পাৰে। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰিব, কমেণ্ট কৰিব। আপোনালোকৰ প্ৰতিটো কমেণ্টে মোক নতুন নতুন ভিডিঅ' বনোৱাত উৎসাহ জন্মায়, লগতে বন্ধু বান্ধৱী আৰু ঘৰৰ পৰিয়ালৰ লগত শ্বেয়াৰ কৰিব। আৰু নতুনকৈ অহা ভিউৱাৰসকলে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব। এয়া জালুকৰ গুড়ি দিছোঁ। পুনৰ ভালকৈ লৰাই দিছোঁ। আপোনালোকে ব্ৰইলাৰ চিকেন ঠাণ্ডা পানীৰে নধুই উতলা গৰম পানীত 10 মিনিটমানৰ কাৰণে তিয়াই থ'বচোন। মাংসখিনি ভাজোঁতে তেতিয়া ভাগি নাযায়। টিপছটো কেনেকুৱা লাগিল কমেণ্টত জনাবলৈ নাপাহৰিব। এয়া আমাৰ চিকেন ৰেডি হৈ গ'ল। পুনৰ নতুন এটা ভিডিঅ' লৈ আহিম। ধন্যবাদ।